নমস্কাৰ। আজি আকৌ এটা নতুন ভিডিঅ' লৈ আপোনালোকৰ আগত মই অমূল্য। আপোনালোকে চাই আছে মোৰ ইউটিউব চেনেল এডভান্স এক্সেল পাৱাৰ BI এণ্ড টেবল ট্ৰেইনিং। আজিৰ ভিডিঅ'টোত আমি ডিছকাশ্যন কৰিম এডভান্স এক্সেলৰ ডাটা ভেলিডেশ্যনৰ ওপৰত। ডাটা ভেলিডেশ্যন কি হয়, কেনেকৈ আমি ডাটা ভেলিডেশ্যন ব্যৱহাৰ কৰোঁ, ডাটা ভেলিডেশ্যন ইউজ কৰিলে আমাৰ কি সুবিধা হয়, ডাটাবেছ এটাত আমি কেনেকৈ ডাটা ভেলিডেশ্যন ব্যৱহাৰ কৰিম, এই গোটেই বস্তুখিনি আমি আজি ভিডিঅ'টোত আলোচনা কৰিম। আহক ভিডিঅ'টো চাই লওঁ। ডাটা ভেলিডেশ্যনৰ বহুত সুবিধা আছে। ডাটা ভেলিডেশ্যন ইউজ কৰি আমি আমাৰ ডাটাবেছটো কণ্ট্ৰলত ৰাখিব পাৰোঁ আৰু মই যেনেদৰে বিচাৰিম মোৰ ডাটাবেছটোত তেনেদৰে ইউজাৰে ডাটা এণ্ট্ৰি কৰিব লাগিব। তাতকৈ ইউজাৰে নিজৰ মতে যিকোনো ডাটা এণ্ট্ৰি কৰিব নোৱাৰিব, নাম্বাৰ 1। নাম্বাৰ 2, কিছুমান ফিল্ডত যেতিয়া আমি ডাটা ভেলিডেশ্যন ইউজ কৰোঁ সেইবিলাকে ফিল্ডে কি হয়, আমাৰ টাইম কনজিউমত বহুত সহায় কৰে। এতিয়া ধৰি লওক ষ্টেট, মান্থ, জেণ্ডাৰ এনেকুৱা ফিল্ডবিলাকত মই যদি ডাটা ভেলিডেশ্যন ইউজ কৰোঁ তেতিয়াহ'লে আমাৰ বহুত সুবিধা হ'ব, কাৰণ মই বাৰ বাৰ ষ্টেটৰ নাম বা জেণ্ডাৰ মেল ফিমেল বা মান্থ লিখি থাকিব লগা নহয়। সেইকাৰণে এনেকুৱাবিলাক ফিল্ডত সদায় আমি ডাটা ভেলিডেশ্যন ইউজ কৰোঁ। এতিয়া ছাপ'জ মোক ষ্টেট লাগে, ইয়াতে মোক ষ্টেটখিনি আহিব লাগে, তেতিয়া আমি কি কৰিম, ইয়াতে মই ছিলেক্ট কৰিলোঁ, ডাটাত গ'লোঁ, ইয়াত যাম ডাটা ভেলিডেশ্যন, ইয়াতে ল'ম মই লিষ্টত ক্লিক কৰিব, ইয়াত চ'ৰ্চত যাব। যদি আপুনি এণ্ট্ৰি কৰি থোৱা আছে তেতিয়াহ'লে এইটো হ'ব মোৰ চ'ৰ্চ। ইয়াক ছিলেক্ট কৰিব, অ'কে কৰিলে ইয়াতে মোৰ এইটো আহি গ'ল। চাওক, এতিয়া যেতিয়া আমি এই পাৰ্টটোত কিবা লিখিম তেতিয়াহ'লে মই ইয়াতে মই ষ্টেট ছিলেক্ট কৰিম, মই যিখন ষ্টেটে ছিলেক্ট কৰিম সেইখনেই ইয়াত ডিছপ্লে হ'ব। ঠিক সেইদৰে মান্থ ফিল্ডত জানুৱাৰী টু ডিচেম্বৰ, ইয়াত মোৰ মান্থখিনি এণ্ট্ৰি কৰা আছে। মই যদি মান্থত ক্লিক কৰি ডাটা ভেলিডেশ্যনত গ'লোঁ, ইয়াতে যাম মই ডাটা ভেলিডেশ্যন, ইয়াতে লিষ্ট ল'লোঁ, চ'ৰ্চত গ'লোঁ, মই মান্থ ৰেঞ্জটো ছিলেক্ট কৰিলোঁ, অ'কে কৰিলোঁ। যেতিয়াই মই আগলৈ মান্থ লিখিব লগা হ'ব মই ইয়াতে ক্লিক কৰিম, মই এবাৰ মান্থ ছিলেক্ট কৰিম, মোক কোন মান্থৰ হয়, জানুৱাৰী ফেব্ৰুৱাৰী, মই বাৰ বাৰ আৰু লিখি থাকিব লগা নহ'ব। ঠিক সেইদৰে জেণ্ডাৰ ফিল্ডতো আমি এনেদৰে ল'ব পাৰোঁ, ডাটা ভেলিডেশ্যন, ইয়াতে মই লিষ্ট ল'লোঁ, চ'ৰ্চত গ'লোঁ, এইটো ছিলেক্ট কৰিলোঁ, অ'কে। এতিয়া মই ইয়াত ছিলেক্ট কৰিব পাৰোঁ, M হ'লে মেল, F ফিমেল। যেতিয়া আমাৰ যিটো জেণ্ডাৰ হয় আমি এইটো জেণ্ডাৰ ছিলেক্ট কৰি ল'ম। এইটো কৰিলে আমাৰ কি হয়, আমাৰ টাইমটো কম কনজিউম হয়। এইটো হ'ল আমাৰ চ'ৰ্চ ডাটা, কাৰণ মই এনেদৰে লিখি লৈছোঁ, তাৰপিছত মই ডাটা ভেলিডেশ্যনত গৈ চ'ৰ্চত গৈ ইয়াক ছিলেক্ট কৰিছোঁ। কিন্তু কেতিয়াবা আমি এনেদৰে চ'ৰ্চত নগ'লেও হয়, আমি চ'ৰ্চ ছিলেক্ট নকৰাকৈ ইয়াত ডাইৰেক্ট টাইপ কৰিবও পাৰোঁ। ডাটা ভেলিডেশ্যন, ইয়াতে মই ল'লোঁ লিষ্ট, ইয়াত আমি চ'ৰ্চ ছিলেক্ট নকৰাকৈ আমি ইয়াত টাইপ কৰিলেও হয়। ছাপ'জ মেল কমা ফিমেল এনেদৰে লিখিব লাগে, এটা কমা দিব লাগে, তাৰপিছত অ'কে, এনেদৰে আমি কৰি ল'ব পাৰোঁ। এইদৰে লিখি ল'লে আপুনি চ'ৰ্চত গৈ ছিলেক্ট কৰি ল'ব আৰু ইয়াতে যদি লিখে তেতিয়াহ'লে এটা ৱৰ্ড লিখি কমা দি ছেপাৰেট কৰিব। এতিয়া আপোনালোকে লিষ্ট পাৰ্টটো দেখিলেই। এতিয়া আমি চাম টেক্সট লেংথ, ডুপ্লিকেট, ডেট, হোল নাম্বাৰ, ডেচিমেল নাম্বাৰ, টাইম আৰু কাষ্টম ফৰ্মেটত আমাৰ কিছুমান আছে। এইখিনি ইয়াত ডাটা ভেলিডেশ্যনৰ অপশ্যনটোত নাই, কিন্তু কাষ্টম বুলি আছে। বাকীখিনি আমি কেনেকৈ ফৰ্মুলা ইউজ কৰে মই দেখাম, আৰু বাকী আপোনালোকে নিজেও অলপ ট্ৰাই কৰি ল'ব। এইটো আচলতে ভিডিঅ' হিচাপে নহয়, ঠিক ভিডিঅ' বুলি মই দিয়া নাই, এইটো এটা মই ট্ৰেইনিং ক্লাছৰ নিচিনাকৈ দিছোঁ। আৰু আপোনালোকে নিজেও কিছুমান ফৰ্মুলা এপ্লাই কৰি চাব। মই বহুতখিনি ফৰ্মুলা ইয়াত দেখুৱাই দিম,
বাকীখিনি আপোনালোকে ট্ৰাই কৰিব এতিয়া আছে টেক্সট লেংথত হ'ল যেনেদৰে আমি লেংথ ডিফাইন কৰিব পাৰোঁ যে মোৰ কিমানটা কেৰেক্টাৰ আহিব যদি মই সাপোজ এইটো মোৰ এইটো ৰেঞ্জতে মই লিখিম এইটো ৰেঞ্জত মই বিচাৰিছোঁ যে মিনিমাম 10 কেৰেক্টাৰ এণ্ট্ৰি হ'ব লাগিব আৰু মেক্সিমাম 20 কেৰেক্টাৰ লাগে মোক তাতকৈ বেছি হ'ব নালাগিব আৰু 10তকৈ কম হ'ব নালাগিব এতিয়া মই ডাটাত গ'লোঁ ইয়াতে যাম ভেলিডেশ্যন ইয়াত মই চিলেক্ট কৰিলোঁ টেক্সট লেংথ মিনিমাম 10 মেক্সিমাম 20 অ'কে এতিয়া ইয়াত মই যদি কেৰেক্টাৰটো মই 5 এণ্ট্ৰি কৰি চাইছোঁ এইটো 10 হৈ গৈছে এইটো মোৰ দেন 20 তেতিয়াহ'লে এই মেছেজটো আহিব এনেদৰে আমি সাইজ ডিফাইন কৰিব পাৰোঁ আমাক কিমানটা কেৰেক্টাৰ আমাৰ এণ্ট্ৰি হ'ব এইটো হ'ল আমাৰ টেক্সট লেংথ এইটো এতিয়া চাম মই ডেট ফিল্ডটো যে ডেট ফিল্ডটোত মোৰ এনেকুৱা হ'ব লাগে যে আজি ডেটতকৈ ওপৰত এণ্ট্ৰি হ'ব নালাগিব আজি ডেটটো এণ্ট্ৰি হ'ব লাগিব লাষ্ট আৰু আজি বা ওপৰত নহ'ব যেতিয়া মই কাইলৈ এণ্ট্ৰি কৰিম তেতিয়া কালি ডেটটো ল'ব মানে এইটো ছিষ্টেম ডেটৰ লগত মোক এডজাষ্ট কৰিব লাগে তেতিয়া আমি কি কৰিম এইটো মই চিলেক্ট কৰিলোঁ ইয়াতে যাম মই ডাটা ভেলিডেশ্যন ইয়াতে আমি কাষ্টম ল'ম আৰু ইয়াত আমি এটা ফৰ্মুলা ইউজ কৰিম ইকুৱেল এইটো হ'ল মোৰ চেল নাম্বাৰ less than equal today bracket close then okay এতিয়া আজিৰ আমাৰ ডেটটো হ'ল মই কন্ট্ৰোল সেমিকোলন মাৰিছোঁ এইটো হ'ল আজি আমাৰ ডেটটো আজি ডেটটো লৈছে কিন্তু মই অহাকালি ডেটটো দি চাওঁ ইয়াত এইটো মই 2 জুলাই কৰি চাওঁ নাই লোৱা কাৰণ ই আজি ডেটটোলৈকেহে ল'ব অহাকালি ডেটটোৱে কেতিয়াও একচেপ্ট নকৰিব এইটো হ'ল আমাৰ ডেটত লগাব পৰা কাৰেণ্ট ছিষ্টেম ডেটৰ লগত এডজাষ্ট কৰি লগোৱা ভেলিডেশ্যন ঠিক সেইদৰে যদি আমি বিচাৰোঁ নহয় আজি ডেটৰ ওপৰত এণ্ট্ৰি কৰিব লাগে মানে আজিলৈকে নহয় মই যদি আজি কিবা বস্তু ইছ্যু কৰিম ভাবিছোঁ মই অহাকালি ডেটটো দিম তেতিয়াহ'লে জাষ্ট ইয়াৰ ফৰ্মুলাটো অপজিট কৰিব মই লেছ দেন দিছোঁ আপোনালোকে গ্ৰেটাৰ দেন দিব আৰু বাকী গোটেই ফৰ্মুলা একেই থাকিব ভেলিডেশ্যনৰ ৰুলখিনি ক্লিয়াৰ কৰিবলৈ হ'লে আপুনি যিমানলৈকে ৰেঞ্জটো লৈছে সিমানলৈকে চিলেক্ট কৰিব ডাটা ভেলিডেশ্যন ইয়াত যাব ক্লিয়াৰ অল দেন অ'কে তেতিয়া আপোনাৰ ভেলিডেশ্যনৰ ৰুলখিনি ক্লিয়াৰ হ'ব এইবাৰ আমি চাম ডুপ্লিকেট ডাটা মই বিচাৰিছোঁ যে মোৰ এই ৰেঞ্জটোত কেতিয়াও ডুপ্লিকেট ডাটা এণ্ট্ৰি হ'ব নালাগে এই ৰেঞ্জটোৰ ভিতৰত কেতিয়াও ডুপ্লিকেট আহিব নালাগে এতিয়া আচ্ছা মই ইয়াতে এটা লাইট কালাৰ দি দিছোঁ যাতে আমি গম পাবলৈ সহজ হয় এতিয়া আমি কি কৰিম ডাটাত যাম ডাটা ভেলিডেশ্যন ইয়াতে মই কাষ্টম সিলেক্ট কৰিছোঁ আৰু ইয়াতে এটা আমি ফৰ্মুলা লিখিম ইকুৱেল count if within bracket এই ৰেঞ্জটো মই সিলেক্ট কৰিলোঁ এই ৰেঞ্জটোক মই লক কৰিছোঁ F4 মাৰিলে এইটো কি হয় আমাৰ সেলখিনি লক হৈ যায় F4 কমা এইটো হ'ল মোৰ ক্ৰাইটেৰিয়া ৰেঞ্জ মই ইয়াৰ পৰা ষ্টাৰ্ট কৰিম এণ্ট্ৰি কৰিবলৈ ব্ৰেকেট ক্লোজ ইকুৱেল 1 এতিয়া মই অ'কে কৰিছোঁ এতিয়া ইয়াতে মই 1 লিখিছোঁ ঠিক আছে এণ্ট্ৰি হৈছে 2 এণ্ট্ৰি হৈছে ভুলতে মই এবাৰ 2 মাৰি পাইছোঁ এণ্ট্ৰি নহয় কাৰণ এই পাৰ্টটোত কেতিয়াও ডুপ্লিকেট ডাটা সি এণ্ট্ৰি হ'বলৈ নিদিব যদি আপুনি 3 মাৰে ঠিক আছে
ইয়াতে মই 5 লিখিলোঁ ইয়াত আহি মই আকৌ 5 এণ্টাৰ কৰিলোঁ না কেতিয়াও ইয়াত ডুপ্লিকেট ডাটা এণ্ট্ৰি নহ'ব ডুপ্লিকেট ডাটাৰ কাৰণে যিটো ফৰ্মুলা আছে দেখিলে নিশ্চয় এতিয়া আমি চাওঁ নাম্বাৰ এতিয়া মই বিচাৰিছোঁ যে মোৰ এই পাৰ্টটোত অকল নাম্বাৰহে এণ্ট্ৰি হ'ব লাগে ইয়াত কোনো ধৰণৰ টেক্সট এণ্ট্ৰি হ'ব নালাগে তেতিয়াহ'লে মই কি কৰিম আকৌ এইখিনি মই সিলেক্ট কৰিলোঁ ডাটাত যাম ডাটা ভেলিডেশ্যন ইয়াতে ল'লোঁ মই কাষ্টম ইয়াতে যদি মই লিখোঁ ইকুৱেল ইজ নাম্বাৰ উইদিন ব্ৰেকেট select the area range bracket close then okay or enter এই পাৰ্টটোত মোক অকল নাম্বাৰহে লিখিবলৈ দিব ইয়াত কোনো টেক্সট এলাউ নাই এই মই টেক্সট এণ্টাৰ কৰিছোঁ নো এলাউ এই টেক্সট কেতিয়াও এণ্টাৰ হ'বলৈ নিদিয়ে ইয়াত অকল নাম্বাৰে এণ্টাৰ হ'ব নাম্বাৰহে এণ্ট্ৰি হ'ব এবাৰ আমি চাওঁ টেক্সট যেনেদৰে আমি নাম্বাৰত ইজ নাম্বাৰ দিলোঁ টেক্সটত আমি দিম ইজ টেক্সট বছ ইমানেই ডিফাৰেঞ্চ সাপোজ এইটো ৰেঞ্জতে লাগে মই সিলেক্ট কৰিলোঁ ডাটাত গ'লোঁ ডাটা ভেলিডেশ্যন আহিলে ইয়াত গ'লোঁ কাষ্টম ইয়াতে আমি লিখিম ইকুৱেল ইজ টেক্সট ব্ৰেকেট ক্লোজ দেন সিলেক্ট এৰিয়া ৰেঞ্জ ওকে এতিয়া আমাক ইয়াত অকল আমাক টেক্সটহে এলাউ আছে নাম্বাৰ এলাউ নাই বছ ডিফাৰেঞ্চ ইমানেই নাম্বাৰৰ কাৰণে ইজ নাম্বাৰ টেক্সটৰ কাৰণে ইজ টেক্সট যদি আমি বিচাৰোঁ যে ইভেন নাম্বাৰ অড নাম্বাৰ লাগে তেতিয়াহ'লে ইভেন নাম্বাৰ অড নাম্বাৰ লিখিম লেফ্টৰ কাৰণে লেফ্ট ৰাইটৰ কাৰণে ৰাইট ডুপ্লিকেটটো মই অলৰেডি ক'লোঁ আপোনালোকে এইখিনি নিজে অলপ কৰি চাব আৰু গোটেইখিনি মই কৰিলে ভিডিঅ'টো বহুত দীঘলীয়া হ'ব সেয়ে মই আৰু দুটামান এড কৰি দিছোঁ বাকীখিনি আপোনালোকে ট্ৰাই কৰিব মই বিচাৰিছোঁ যে এই ৰেঞ্জটোত যিখিনি ডাটা এণ্ট্ৰি হ'ব বা যিখিনি টেক্সট এণ্ট্ৰি হ'ব সিহঁতৰ প্ৰথম আখৰটো এৰে ষ্টাৰ্ট হ'ব লাগে মোক এৰে ষ্টাৰ্ট হোৱাখিনিহে লাগে বাকীখিনি ইয়াত এণ্ট্ৰি হ'ব নালাগে তেতিয়াহ'লে মই কি কৰিম ডাটাত আছে আমাৰ ডাটা ভেলিডেশ্যন ইয়াতে গ'লোঁ মই কাষ্টম ল'লোঁ ইয়াতে আমি এটা ফৰ্মুলা লিখিম ইকুৱেল লেফ্ট উইদিন ব্ৰেকেট select area range bracket close equal to মই a ৰে ষ্টাৰ্ট হোৱা লাগে বা b ৰে ষ্টাৰ্ট হোৱা লাগে মই যিয়ে ষ্টাৰ্ট হওক সেই কেৰেক্টাৰটো ষ্টাৰ্টিং কেৰেক্টাৰটো মই এটা টাইপ কৰি দিম উইদিন ইনভাৰ্টেড কমা উইদিন ডাবল কোট a ডাবল কোট ক্লোজ দেন অ'কে এতিয়া মই ইয়াত চাওঁ এৰে ষ্টাৰ্ট হোৱা প্ৰতিটো কেৰেক্টাৰ ইয়াত এক্সেপ্ট কৰিছে মই জুম কৰি দিছোঁ এৰে ষ্টাৰ্ট হোৱা প্ৰতিটো কেৰেক্টাৰ এক্সেপ্ট কৰিছে এবাৰ বিৰে ষ্টাৰ্ট হোৱা চাওঁ নলয় কাৰণ বিৰে ষ্টাৰ্ট হোৱা কেৰেক্টাৰ ইয়াত এক্সেপ্ট নকৰিব অনলি এহে এক্সেপ্ট কৰিব বাকীখিনি আপোনালোকে এবাৰ ট্ৰাই কৰি চাব আৰু যদি ডাউট আছে মোক কমেণ্টত জনাব যদি মোৰ ভিডিঅ'টো চাই ভাল লাগিছে নিশ্চয় লাইক কৰিব শ্বেয়াৰ কৰিব কিন্তু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব ধন্যবাদ